Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিও লৈ আহিছো আৰু সেই ৰেচিপিটোৰ নাম হৈছে বেসনৰ পেৰা। এটো মই উইদাউট ঘী আৰু কোকোনাট ইউজ নকৰাকে মই বনাইছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মই এটা বাটিত অলপমান বেসন লৈছো। আপোনালোকে যিমান কোৱান্টিটিৰ পেৰা বনাব খুজে সিমান বেসন ল'ব। আৰু এটা নন ষ্টিক পেনত অলপমান তেল দিম। আপোনালোকে যদি বেছি বেসন লয় তে অলপমান বেছিকে তেল দিব আৰু তেলটো অলপমান গৰম হ'বলৈ থৈ দিম। বেছি গৰম হ'ব নালাগে। যেতিয়া তেলটো অলপমান গৰম হ'ব মই বেসনখিনি দি দিম আৰু ভালদৰে মিক্স কৰি ল'ম। আৰু বেসনখিনি অলপমান বেছি ডাৰ্ক কালাৰ হোৱালৈকে এটো মিক্স কৰি থাকিম আৰু আপোনালোকে গেছটো লো ফ্লেমত বনাব। বেসনখিনি ডাৰ্ক হৈ গ'ল। ইয়াতে মই অলপমান চেনি দিম। আপোনালোকে যদি বেছি মিঠা খায় তে ইয়াত কৰি অলপমান বেছি চেনি দিব। আৰু ভালদৰে মিক্স কৰি ল'ম। ইয়াতে মই 1 কাপ গাখীৰ দিম। এটো নৰ্মেল টেম্পাৰেচাৰ গাখীৰ হয়, গৰম গাখীৰ নহয়। আৰু ভালদৰে মিক্স কৰি থাকিম। ইয়াতে আপোনালোকে যদি কাজু কিবা দিব খুজে ড্ৰাই ফ্ৰুটছ তে ইয়াতে এইখিনি টাইমত দিব পাৰে। আৰু ইয়াৰে কনসিস্টেন্সিটো এনেকুৱা হ'ব লাগিব সৰুটোত বেসন লাগি থাকিব নালাগে। এইখিনি মোৰ বেসনখিনি হৈ গ'ল। মই এটা প্লেটত উৰাই ল'ম আৰু এটো ঠাণ্ডা হ'বলৈকে থৈ দিম। বেছি ঠাণ্ডা হ'ব নালাগে, অনলি আপুনি চুব পাৰাৰ দৰে ঠাণ্ডা হ'ব লাগে আৰু আপোনালোকে হাতত তেল লগাই কানে এটো এনেকে শেপ দিব। এতিয়া মই বাকিখিনি এনেকে বনাই ল'ম। আৰু ওপৰত এনেকে কাজু দি দিছো। আপোনালোকে নেদিলেও কথা নাই। এটো বহুত সহজ ৰেচিপি হয়। আৰু খাবলৈ বহুত ভাল লাগে। আপোনালোকে বনাই চাব পাৰে। So guys, আমাৰ পেৰা হৈ গ'ল। আজিলৈ ইমানে। মোৰ যদি ভিডিওটো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। Thank you everyone.